PMAY আবাস যোজনার গৃহ দিয়ার নামত লাখ লাখ টাকা সংগ্রহ সুকুরালি দুর্নীতি পরায়ণ সুকুরালিক রাইজে গতালে আরক্ষীক সামাজিক মাধ্যমত খলকনি সৃষ্টিরে জনপ্রিয় হয়ে উঠা সুকুরালি এবার আরক্ষীর জালত সৌদিহে ব্যাপক চাঞ্চল্য বিগত লোকসভা নির্বাচনত ধুবুরী সাংসদীয় সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি ৰাজ্যবাসীৰ দৃষ্টি আকৰ্ষণ কৰা সুকুৰালি বিজেপি দলত যোগদান কৰে তেওঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে মন্ত্ৰী পীযুষ হাজৰিকাৰো প্ৰিয় ভাজন হৈ উঠিছে ইয়াৰ পাছত সুকুৰালিক বিটিআৰৰ পৰ্বজাৰ মহকুমাৰ মতাদি ভিচিডিচিৰ চেয়াৰমেন হিচাপে বাছনি কৰা হয় আজি মতাদি ভিচিডিচিৰ একাংশ ভুক্তভোগী লোকে সুকুৰালিক আটক কৰি কাজিগাঁও আৰক্ষীক সমজাই দিয়ে অভিযোগ অনুসৰি ৰাজনৈতিক ক্ষমতা লাভ কৰিয়ে ভিচিডিচিৰ অঞ্চলৰ বিভিন্নজনক বিভিন্ন কামৰ ঠিকা দিয়াৰ নামত সুকুৰে সংগ্ৰহ কৰিছে ধন সমান্তৰালে দৰিদ্ৰ পৰিয়ালক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ দিয়াৰ নামতো সুকুৰে সংগ্ৰহ কৰিছে লাখে লাখে টকা আনহাতে সুকুৰালিৰ বিৰুদ্ধে ভুক্তভোগীয়ে দাখিল কৰিছে কেইবাটাও এজাহাৰ গণৰোষত পৰি কাজিগাঁও আৰক্ষী থানাৰ আলহী হোৱা সুকুৰালিৰ মাতৃৰ হিয়া ভঙা কান্দোল সুকুৰালিৰ বিৰুদ্ধে কাজিগাঁও আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় আজকে তিন মাস পার হয়ে গেল ভাই আমরা এক তেও পাই না এই এই ইয়ে নিছে সুকুরালি নিছে এই 22,000 আঙুর ঘরের টাকা নিছে ব্যুরো রিপোর্ট নারদ লাইভ।